লেদি মিটো কিন্তু নামাঙে দেখো বেকাল কি কব পারি নামাঙে কোন হয় আপোনাৰ নিজৰ ৰুমটো সুন্দৰকৈ নিজৰ পছন্দ হোৱাকৈ ডেকোৰেচন কৰিব বিচাৰে নেকি এয়া চাওক মোৰ ঘৰৰ এটি ৰুম সুন্দৰকৈ সজাই আছো এই জিলিকি থকা বস্তুটো আপোনালোকে টাইলছ বুলি নিশ্চয় ভাবিছে কিন্তু এইটো টাইলছ নহয় কি হয় এইটো কিমান টকাত বনাব পাৰিব আপুনি আপোনাৰ ঘৰত আহক ভিডিঅটো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ এছু বৰপেটাৰ ঘৰত আৰু আজি মোৰ ঘৰত মোৰ ৰুমত এটা নতুন বস্তু লগাব গৈছে হয়তো আপোনালোকেও কিছুমানে দেখিছে বা কিছুমানে দেখা নাই চাগে একেবাৰে নতুন বস্তু আপোনালোকে ৰুমত যেতিয়া আপোনালোকে নতুন ঘৰ বনাই আছে যদি বা আপোনালোকৰ আগৰ পৰা ৰুম আছে যদি ৰুমৰ ৱালত ইণ্টেৰিয়াৰ কিবা ডিজাইন কৰিব বিচাৰে খুব ধুনীয়া ডিজাইন কৰিব বিচাৰে আপোনাক আপোনাৰ সেই ডিজাইনটো টাইলছৰ নিচিনা লাগে জিলিকি থাকিব লাগে বা বেলেগ বেলেগ ডিজাইন বেলেগ বেলেগ সুন্দৰ সুন্দৰ ডিজাইন আছে দুখন ৱালত কৰিব গৈ আছোঁ আপোনালোকক দেখাম এতিয়া প্ৰথমতে তেওঁলোকে বস্তু মালখিনি লৈ আহি আছে মোৰ ঘৰত প্ৰথমতে মই বনাই লৈ আপোনালোকক দেখাম মোৰ ৱালত তাৰপিছত তেওঁলোকৰ শ্ব'ৰুম আছে হাউলিত বৰপেটাৰ হাউলিত তেওঁলোকৰ শ্ব'ৰুমলৈকে আপোনালোকক লৈ যাম এতিয়া কামটো কৰিবলৈ যিখিনি কেঁচা মালৰ দৰকাৰ সেইখিনি তেওঁলোকে লৈ আহিছে আজি ৰাতি হ'ল গতিকে আজি কাম ষ্টাৰ্ট নকৰে আজি মোৰ ৰুমত থৈ যাব আপোনাৰ অহাকালিৰ পৰা তেওঁলোকে কাম ষ্টাৰ্ট কৰিব এয়া দেখিছে যিবিলাক চিট আছে এইবিলাক পলিগ্ৰেনাইট চিট বুলি কয় গধূলি হ'ল আৰু বৰষুণ আহি আছে বস্তুখিনি আনিছে এওঁলোকে এতিয়ালৈকে পুৰা হাউলিৰ পৰা আহিছে হাউলিৰ পৰা মালটো আনিছে বৰষুণৰ বতৰ সেইকাৰণে বহুত একদম সাৱধানে আনিব লগা হৈছে একদম দিনটো বৰষুণে বৰষুণ এতিয়া ৰাতি আনিছে তাৰমানে একেবাৰে পুৰা একদম ভাল লাগিছে দেই এইটো মজা লাগিছে কিন্তু খালী হৈ আছে বা খালী মানে কিবা কিবি আছে বাৰু এই ৰুমটো কৰি আছে এতিয়া কৰাৰ পিছত সেই ৱালখন বিশেষ কৰি কৰিব সেই ৱালখন তাৰপিছত দেখিব আপোনালোকে ভিডিঅ'টো চাব ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকক এটা এপৰ বিষয়ে ক'ব ওলাইছোঁ যিটো এপত আপোনালোকে গেম খেলি অনলাইন অলপ হ'লেও আৰ্ণ কৰিব পাৰিব গেমটোৰ নাম হ'ল মজ বেট আপোনালোকে নিজৰ খালী ঠাইখিনিত এই গেমটো খেলি অলপ হ'লেও আপোনালোকে আৰ্ণ কৰিব পাৰিব মজ বেটে আপোনালোকক বিভিন্ন ধৰণৰ গেম অফাৰ কৰে যেনে এভিয়েটৰ আণ্ডাৰবাহাৰ ক্ৰেচেক জেটেক্স পকাৰ লাইফ কেচিনো ইত্যাদি আপোনালোকে গেমসমূহ খেলক আৰু আকৰ্ষণীয় পুৰস্কাৰ লাভ কৰক যিখিনি টকা আপোনালোকে গেম খেলি উপাৰ্জন কৰিব সেইখিনি টকা উজ্জ্বল কৰিবলৈ একেবাৰে হওক গুগল পে' ফোন পে' পে'টিএম ইত্যাদি আছে আপোনালোকে জিকা টকাখিনি ইজিলি উজ্জ্বল কৰিব পাৰিব কাকো অকণমানক কমিছন নিদিয়াকৈ ফাৰ্ষ্ট ডিপজিটতে 150% ৱেলকাম বনাছ লাভ কৰিব আৰু 500 ফ্ৰী স্পিন গতিকে খেলক মজ বেট আপোনালোকে ডিচক্ৰিপশ্যনত গৈ ডাউনলোড কৰিব পাৰে আৰু খেলাৰ আগতে এবাৰ চাই ল'ব থেংক ইউ এয়া যে কাম আৰম্ভ কৰিছে এয়া চাওক ধুনীয়াকৈ কাম আৰম্ভ কৰিছে এইখন ৱালখন দেখিছে এতিয়া প্লেইন ৱাল আছে কিন্তু দুদিন পিছত সম্পূৰ্ণ বেলেগ হৈ যাব কাম আৰম্ভ কৰিছে এতিয়া ধুনীয়া এতিয়া এইটো সাজি ওলাইছে যিটো আমাৰ এৱা এটা বহুত কেবিট হ'ব পৰা যাব এইটো সাজি উঠি ওলাইছে প্ৰথমতে ইয়াৰ পিছত এইটো ফিটিং কৰিব ৱালত তাৰপিছত বাকী কামবিলাক কৰি থাকিব এইখন ৱালত লগাব এইটো লগাই আছে এইফালে হ'ল বাৰু বাকী লাইটিং চাইটিং লগালে ধুনীয়া লগা হ'ব এতিয়া লগাই আছে এয়া চাওক কি সুন্দৰ লাগিছে জিলিকি আছে ৱাল কিন্তু ইয়াৰ সম্পূৰ্ণ সৌন্দৰ্য তেতিয়াহে আহিব যেতিয়া ৰুমটোৰ সকলো কাম শেষ হ'ব ধৰি লওক ফল চিলিঙত ৰং আৰু লাইট লগোৱাৰ পিছত ৰুমটোত চফা অনাৰ পিছত পৰ্দা লগোৱাৰ পিছত মই ৰুমটো সম্পূৰ্ণ হ'লে ফাইনেল লুক আপোনালোকক এবাৰ দেখাম বোলক এতিয়া আমি যাওঁ হাউলিলৈ এইলোকৰ শ্ব'ৰুমত যাওঁ আপোনালোকক পলিগ্ৰেনাইটৰ বিষয়ে এ টু জেড জনাম মই এতিয়া আহি পালোঁ আসাম পলিগ্ৰেনাইটৰ অফিচ হাউলি চ' এইফালে আহক আপোনালোক দেখাই আছোঁ এয়া অফিচ অফিচ বুলি ক'ব নোৱাৰে একচুৱেলি চব চেম্পল দি থৈছে এইফালে জাহাংগীৰ এও গোটেইখিনি বস্তু দেখাব আপোনালোকক কি কি প্ৰডাক্ট আছে অলৰেডি আপোনালোকে মোৰ ঘৰত দেখিলে কি কি কৰিলে কিন্তু ডিটেইলছ আপোনালোকে গম পোৱা নাই চ' এইটো কি হয় এইটো আমাৰ বৰ্তমান এভেইলেবল আছে 32 কালাৰ 32 কালাৰ 32 কালাৰ 32টা কালাৰত পাব আপোনালোকে
এইটো ফায়ারপ্রুফ বুলি তেলে কইছে দেখাই দিলে হয় আৰু তোমালোকৰ কি কি প্ৰডাক্ট আছে আৰু আমাৰ মেইনলি আমাৰ ইয়াত সাতটা প্ৰডাক্ট আছে টোটেল 7 প্ৰডাক্টস তো তাৰ ভিতৰত আপোনালোকে চালে যে পলিগ্রেনাইট আছে আৰু এটা আছে আপোনালোকৰ হল ইটো হল উডেন ফ্লোরিং ইটো আপোনাৰ এই তলত লোগো আছে ফ্লোৰ দি দামে ন হ ফ্লোৰ দিয়ে এয়া আপোনালোকে দেখিছে এই ফ্লোৰ এটো তাৰ মানে কি হল পকাৰ ওপৰত দিয়ে ন পকাৰ পকাৰ ওপৰত দিয়ে আপোনালোকৰ ওপৰত দিয়ে এটো কি আঠা মাৰে নেকি আঠা নহয় ইটো জেনেৰেল এটো খুদিব পাৰি গলো পলিগ্রেনাইট কি আঠা মাৰে আঠা মাৰে ইটো বন্টে দিয়ে অ ইটো আঠা মাৰে তো ওলাই তো না যায় না ওলাই না যায় আমি 20 বছৰ ওয়ান এটা আঠা দেছোন তবে আঠা তো মই দেখাই দিছো সৰ গ্যারান্টি কলে ইটো গ্যারান্টি তো দিয়ে কোনে কোম্পানির ভালৰ পৰা কোম্পানির ভালৰ পৰা দিয়ে কোম্পানির ভালৰ পৰা দিয়ে ওকে ওকে এটো দেখাই দিলা আৰু আৰু কি আছে আৰু এটা আছে আপোনাৰ এই মেইনলি ড্রয়িং রুম তারপর বেডরুমত লগা হয় আর এসি ফ্লোরিং বলি কয় এটু উডেন ফ্লোরিং আর নিছে না এটু কত লগায় এটু ইটু লগায় আপনার ফুললি ওয়াটারপ্রুফ হয় এটু ফুল ওয়াটারপ্রুফ বাথরুমত ইউজ করবা পারে বাথরুমের ফ্লোর বাথরুমের ফ্লোর ইউজ করবা কোনো ও এটু এটা বেলেগ বস্তু এটু হল এটু মানে এটু আরো এটু এটুই কথা কইছো ও এটু এটু কি বস্তু এটু হল ডব্লিউবিসি ডব্লিউবিসি এটু আমার তাতে দুটা মডেল আছে এটু হল মডেল 2 আর এটা আছে মডেল 1 ওকে আর এটা ইউনিক বস্তু আইছে আমার ইয়া এটু হল আপনার লিকুইড ওয়ালপেপার বলি কয় লিকুইড ওয়ালপেপার তো কি লিকুইড কেনা করি লিকুইড মানে এটু পানি লগত মিক্স করি পুতি জেনে কই লগাই সেম সিস্টেমত লগাই দিলে এটা ডিজাইন হয়ে যায় তার ওকে ওকে মই আপনাকে কালার হয়ে যায় স্ক্রিনত দেখাইছো এটু কেনকা বস্তু মই গম পাইছো আপনারা হয়তো গম পাবে পানির লগত মিক্স করি ধুনিয়া কই রঙন নিছা খরখরি টাইপ হবো কিন্তু ডিজাইন হবে তাহু ধুনিয়া আপনার স্ক্রিনত দেখি আছে সাগে এতিয়া মোৰ লগত আছে কৃষ্ণ দাস এতিয়া কৃষ্ণ দাস তেওঁৰ পৰা সুধিব বিচাৰিম অলপ যিসকলে ধৰি লওক ঘৰত লগাব তেওঁলোকেতো লগাবহে কিন্তু কোনোবা যদি এইটো ব্যৱসায় কৰিব বিচাৰে তেওঁলোকে যদি দোকান দিব বিচাৰে বা ডিলাৰশ্বিপ ল'ব বিচাৰে তেনেকুৱা সুবিধা আছেনে নাই হয় নিশ্চয় আপুনি অলৰেডি প্ৰডাক্ট নলেজখিনি আপুনি পালে প্ৰডাক্ট ডিটেইলছখিনি আপুনি অলৰেডি গম পালে এতিয়া কথা হ'ল বিজনেছ পলিচি যিহেতু আমি অল অসম বেছত ডিষ্ট্ৰিবিউটৰ হিচাপে কাম কৰি আছোঁ বৰ্তমান তো অসমৰ যিকোনো জেগাত আপোনালোকে ডিলাৰ ল'ব পাৰে এতিয়া ডিলাৰ ল'ব গ'লে আপুনি যদি নিজৰ বিজনেছটো ষ্টাৰ্ট কৰিব খোজে তেনেহ'লে একদম ষ্টাৰ্ট আৰ্লি ষ্টেজত আপুনি 5 লাখ টকাৰ পৰা নিজৰ বিজনেছটো ষ্টাৰ্ট কৰিব নিজৰ ইলাকত অ'কে আৰু এই প্ৰফিট কেনেকুৱা আছে এতিয়া প্ৰফিট ভাল বস্তুটো যিহেতু নতুন বস্তু মানুহে গম পোৱা নাই তো প্ৰফিট আছে 40-45% ধুনীয়া প্ৰফিট আছে আৰু এটা বস্তু আপোনাৰ যিহেতু প্ৰডাক্টটো নতুন আৰু এইটো হয়তো যিটো ৱৰ্কিং প্ৰচেছ আপোনাৰ ইনষ্টলেশ্যন প্ৰচেছ যিটো আছে এইটো বস্তুটো নতুন একদম ফুললি নতুন হ'বতো তো আমাৰ পৰা যেতিয়া এটা ডিলাৰ ল'ব
তো তেওলোকৰ বিভিন্ন প্ৰবলেম হ'ব ইনষ্টলেচনৰ ক্ষেত্ৰত হ'ব পাৰে তো হেতু ক্ষেত্ৰত আমি একদম ফুললি তেওলোকৰ টিমটো ট্ৰেইনড আপ নহা লৈকে আমি ফুললি সার্ভিস প্ৰভাইড কৰিম মানে আমাৰ ফালৰ পৰা ট্ৰেইনিং দিয়া হ'ব তেওলোকক কেনে জি দিয়ে লগাব নহয় জি দি মিস্ত্ৰী বনাৰ ইয়াৰ ট্ৰেইনাৰ এনেকুৱা নহয় যে বস্তুটো টাইলছ মিস্ত্ৰী এজনে এটো লগাব পাৰিব মানে ইয়াৰ প্ৰচেছটো টোটালি ডিফৰেন্ট তো এই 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 মানে সার্ভিস কিনি আমি তেওলোকক একদম ট্ৰেইন কৰাই মোবাইল আমি দিলাছি ললে হয় আৰু তাতটো কোড হয় অসমত বনোৱা হয় ইয়াক ইণ্ডিয়াত বনোৱা হয় কোড বনোৱা হয় বস্তু অসমতটো মই কলোৱে অসমত আমি আনিছো বস্তুটো এটো মেইনলি হয় আপোনাৰ টাইৱানৰ পৰা হয় নেকি টাইৱান প্ৰডাক্ট তো তাৰ ইন্টাৰনেশ্যনেল মানে হয় ইন্টাৰনেশ্যনেল চাইনাৰ ওচৰত আছে হয় প্ৰডাক্ট তাৰ পৰা আমি ইয়াত ইম্পোর্ট কৰো তাত বনাই দা মানে হয় তাৰ পৰা আমি ইম্পোর্ট কৰি আছো অসমত তো চাও কিমান দূৰ চেষ্টা কৰি আছো পপুলাৰ কৰাৰ কাৰণে বস্তুটো আৰু হেৰি কৃষ্ণ এতিয়া ভিডিঅ'টো চাই আছে আমাৰ বহুত মানুহে চাই আছে এতিয়া বহুতে লগাম বুলি ভাবিছে চাগে ঘৰত কিন্তু কিন্তু এতিয়া মেইন ইম্পৰ্টেণ্ট হ'ল প্ৰাইচটো এতিয়া এতিয়া প্ৰাইচটো সকলোৱে জানিব বিচাৰিব তাৰমানে এতিয়া প্ৰাইচ কেনেকুৱা এইটো স্কুৱেৰ ফুট হিচাপত হয় নে কেনেকুৱা টাইপত হয় বস্তুটো তাৰমানে এতিয়া বিজনেছৰ কথাটো পাতিলোঁ বাৰু এতিয়া খুচুৰা প্ৰাইচ কেনেকুৱা হ'ব কোনোবা যদি ঘৰত ল'ব বিচাৰে এতিয়া চাওক আপুনি ইণ্টেৰিয়ৰ বুলি ক'লেতো আমাৰ প্ৰডাক্টছ বহুত আছে বেলেগ বেলেগ ধৰণৰ প্ৰডাক্ট আছে কিন্তু আমাৰ মেইন মেইন যিটো প্ৰডাক্ট যিটো পলিগ্ৰেনাইট আমাৰ মেইন যিটো প্ৰডাক্ট পলিগ্ৰেনাইট শ্বীটটো যিটো আপুনি যিবিলাক দেখালে 3 mm সেই বস্তুটো আপোনাৰ একদম ষ্টাৰ্টিং হয় পাৰ স্কুৱেৰ ফিট 50 পৰা ষ্টাৰ্ট হয় সো বেলেগ বেলেগ আমাৰ ভেৰিয়েণ্ট আছে ভেৰিয়েণ্ট লৈ আপোনাৰ প্ৰাইচটো বেলেগ বেলেগ হ'ব কিন্তু একদম ষ্টাৰ্টিং আপোনাৰ ইনষ্টল না উইদাউট ইনষ্টল উইদাউট ইনষ্টলেচন উইদাউট ইনষ্টলেচন 50 পৰা ষ্টাৰ্ট হয় 50 পৰা ষ্টাৰ্ট হ'ব ষ্টাৰ্ট হয় সো গম পালে আপোনালোকে আৰু মোৰ আপোনালোকে ৰুমটো দেখিলে নিশ্চয় ভাল পাইছে আৰু মোৰো বহুত বেছি ভাল লাগিছে আৰু অফিচত আহিও বহুত বেছি ভাল লাগিছে খুব ধুনীয়াকৈ বনাইছে আৰু বিশেষকৈ নামনি অসমত প্ৰথম চাগে মেবি নামনি অসমত প্ৰথম এওঁলোকে আনিছে হাউলিত সো আপোনালোকে হয়তো নিশ্চয় ভাল পাব যিসকলে নতুনকৈ ঘৰ বনাইছে তেওঁলোকক দরকার থাকে তেওঁলোকে বিচাৰি থাকে ময়ো বিচাৰি আছিলোঁ বিচাৰি বিচাৰি পালোঁ যে কেনেকুৱা টাইপত ৰুমটো সজাব লাগে কি কৰিব লাগে সো ইয়াতে আহিলে আপোনালোকে আইডিয়াছখিনিও পাব লগতে বস্তুখিনিও পাব তাৰমানে গতিকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলক প্ৰয়োজন আছে তেওঁলোকে কণ্টেক্ট কৰিব পাৰে নাম্বাৰ দিয়া আছে তলত সো থেংক ইউ সো মাছ ভুখণ্ডা আমাৰ কাৰণে বহুত বেছি ভাল লাগিছে বহুত দিন ধৰি আজি এইখিনি সময় আমাক দিয়াৰ কাৰণে তো অলপমান আপোনাক মৰম যাচিম সন্মান যাচিম থেংক ইউ আমাৰ মৰমৰ সোণালী আপোনাক ফুলাম গৰ্চেৰে সন্মান যাচিব থেংক ইউ থেংক ইউ থেংক ইউ আৰু এটা গছপুলি গছপুলি বহুত বেছি ধুনীয়া বস্তু গছপুলি বহুত বেছি ভাল লাগিছে আৰু গামোচা আৰু যি কি নহওক মোৰ আপোনালোকে ভিডিঅ'টো চাই আছে এইখিনি মাজতে মই কওঁ যে আমাৰ অসমীয়া যুৱককেইজনে ধুনীয়াকৈ এটা ব্যৱসায় আৰম্ভ কৰিছে এটা নতুন বস্তু আনিছে মই ক'লোৱে বা আপোনাক গম পালে এখন বেলেগ ইণ্টাৰনেশ্যনেল বস্তু এটা চ' ছাপৰ্ট কৰিব সেইটো আশা কৰিছোঁ আৰু মোৰ ফালৰ পৰা বহুত বহুত শুভকামনা থাকিলে চ' নিশ্চয় ৰাইজে আদৰি ল'ব ভাল লাগিছে তাৰে আশা অসমবাসী ৰাইজৰ ওপৰত তাৰে আশা বিজনেছটো ছাকচেছ হওক আমাৰ লগতে অসমৰ বিভিন্ন জেগাৰ ল'ৰা উঠি আহক বিজনেছটো কৰক সকলোৱে একেলগে মিলিজুলি সফল হোৱাৰ আশা থেংক ইউ